ৰাইজসকল গুড মৰ্নিং সুপ্ৰভাত। আজি আমি এয়া বঙাইগাঁৱৰ ভিতৰস্থিত এখন হাবিলৈ ফুৰিবলৈ আহিলোঁ, যাত্ৰা কৰিলোঁ। প্ৰকৃতিৰ কি মনোমোহা নিৰূপম ৰূপটো দেখাবলৈ চেষ্টা কৰিছোঁ। এই সুন্দৰ হ্ৰদ ইয়াতে আছে আৰু এই প্ৰকৃতিৰ মাজত ধুনীয়া এডোখৰ ঠাইত অৱসৰ টাইমৰ বিনোদনৰ কাৰণে ধুনীয়া ঠাইখনি আমাৰ বঙাইগাঁৱৰ পৰে। ধুনীয়া দেখাবলৈ চেষ্টা কৰিছোঁ, প্ৰকৃতিতে নিৰূপম তাৰ সৌন্দৰ্য উপভোগ কৰক। সুন্দৰ এটি প্ৰাকৃতিক দৃশ্য উপভোগ কৰিবলৈ পাইছে আপোনালোকে, দেখাবলৈ চেষ্টা কৰিছোঁ। বহুত আপুৰুগীয়া গছ ইয়াতে আছে, ধুনীয়া। আমাৰ হেৰিদিন বনভোজ খাবলৈ ইয়াতে বহুতো যাত্ৰীৰ সমাগম ঘটে। চাওকচোন কি ধুনীয়া লাগিছে হয় দে, চাওকচোন যিটো সুন্দৰ জলপ্ৰপাতৰ অৱশিষ্টখিনি। বাকীখিনিতো ইয়াৰে ওপৰফালে আছে, তাৰপৰা বৈ আহি ইয়াতে এনেকৈ জমা লাগে। ইয়াতে বহুতো মাছ পোৱা যায়, মাছ এনে দেখি মাৰিব নিদিয়ে। মাছ মাৰিবলৈ ইয়াতে নিষেধাজ্ঞা আছে কমিটিৰ ফালৰ পৰা। সুন্দৰ এটা বস্তু দেখাবলৈ চেষ্টা কৰিছোঁ, আপোনারা পঢ়ি চাওকচোন। এইটো মানে আমাৰ বনভোজস্থলী ইয়াতে লিখা আছে, মানে বলবমো ইয়াতে লিখা আছে। বলবম আহিছে, নিজৰাৰ বুকুত প্লাষ্টিক জাবৰ নেপেলাব। সুন্দৰ কথা, নিজৰাৰ বুকুত প্লাষ্টিক জাবৰ পেলাব নালাগে, গতিকে লিখি দিছে। এইবোৰ মানে প্লাষ্টিকৰ জাবৰৰ কাৰণে বনাই দিছে ইয়াৰে নিশ্চয় সমিতিয়ে। ইয়াতে বনভোজ খাই ৰাইজে এইবোৰ দেখিছে, চৌকা হস্ত নিৰ্মিত। একো ধুনীয়া ঠাইটো, ধুনীয়া পৰিৱেশ। আমাৰ অসমখন যে সেউজ অসম, তাৰে এটি গতিকে সুন্দৰ লাগি আছে হয়নে? চাৰিওফালে কেৱল সেউজীয়া, সেইকাৰণেতো কয় আমাৰ সেউজীয়া অসম। চাৰিওফালে সেউজময় পৰিৱেশ। গতিকে কেতিয়াবা যদি আহিবলৈ মন যায়, বঙাইগাঁও স্থিত এইখন পাহাৰলৈ আহিব পাৰে। সুন্দৰ চেগুন গছ, পূজাৰ সময়ত বহুত মানুহ ইয়ালৈ আহে। এইবোৰ বহাকৈ বিশ্ৰাম হৈ বনাই দিছে, দেখিছে আপোনালোকে। এতিয়া আহিলে ধুনীয়া সুবিধা আছে আপোনালোকৰ বহাকৈ। ধুনীয়া এটা ৰাস্তাও বনাই দিছে, ধুনীয়া ঠাই। এয়া আমাৰ লগৰ, এয়া তেওঁলোকৰ গাড়ী ফুৰিব, পবিত্ৰ হয়তো তেওঁলোকৰ গাড়ী ফুৰিব আহিছোঁ আমি। ধুনীয়া পৰিৱেশ হয়নে পবিত্ৰ? এই ঠাইখিনিৰ নাম বাৰু কি বুলি কয়? আচ্ছা, এইখিনি বঙাইগাঁও স্থিত মানে সোণাখুলি পাহাৰ, আমাৰ পবিত্ৰহঁতৰ ঘৰৰ কাষতে। গতিকে পবিত্ৰ মোক ক'লে অকণমান চাই দিছোঁ জেগাটো, গতিকে সেই হিচাপে চাই দিলোঁ, অকণ ফুৰিলোঁ। দেখিবলৈ পাইছে এয়া পবিত্ৰ আমাৰ পানীৰ তালৈ গৈছে। এইকাৰণে ধুনীয়া আমাৰ হ্ৰদ বুলিয়ে ক'ব লাগিব। পানী জমা হয়, মানে ঝৰ্ণা আছে, ঝৰ্ণাৰ এইখিনি অৱশিষ্ট